দেৱকান্ত বৰুৱা দেৱৰ কবিতা সাগৰ দেখিছা, সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছো তথাপি নীলিম খলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে। দেখা নাই তুমি উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত? বুজা নাই, অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমলিংগী? দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ নিত্য মোৰ হিয়া আকাশত? দেখিছানে ৰঙৰ উৎসৱ? মাজনিশা মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত? ভাবিছানে ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কানে মানুহৰ বুকুৰ সংবাদ? মই জানো তুমি কিটো জানা হেৰা মোৰ হিয়া হিনা প্ৰিয়া। তুমি জানা মাথো তুমি তুমি আৰু মই তুমিতো নাজানা হাই কিয় বাৰু? কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা? মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি? হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ চৰণ পখালো কিয়? তুমি নুবুজিবা সখী কিনো বেদনাত ষষ্ঠীৰ প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জু আমি বিজয়াৰে বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি থক হেৰা নেলাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিব তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।